এটাই কি কৰিলি পিখাচি মহা হৰিভক্ত দুৰ্ভক্তই পদাঘাত কৰিলি আৰু সহ্য নহয় তোক হত্যা কৰি উদ্যান ৰাজ্যৰ শান্তি প্ৰতিষ্ঠা কৰোঁ তোক হত্যা কৰি উদ্যান ৰাজ্যৰ শান্তি প্ৰতিষ্ঠা কৰোঁ সাৱধান বৃদ্ধ কাক বন্দী কৰা এই বৃদ্ধক বন্দী কৰা তপনি অকৃতজ্ঞ নৰকধম তপনি সিংহ হৰস্ত নকৰি পলম হেই হো উদ্যান ৰাজ্যৰ মংগল সাধিব নোৱাৰিলো তপন সিংহ তহঁতৰ বাবে তপন সিংহ সন্মানীয় মন্ত্ৰীদেৱক মুক্ত কৰি দিয়া বৃদ্ধক বন্ধনৰ পৰা মুক্ত নকৰিবা তপন মন্ত্ৰীবৰক মুক্ত কৰি দিয়া বুজিলো মই সকলো বুজিলো আপোনাৰ মোৰ প্ৰতি থকা স্নেহৰ কথা নালাগে মোক আপোনাৰ স্নেহ মই আজি এই ৰাজ্য ত্যাগ কৰি গুচি যাম মহাৰাজ নাযাবা ৰাণী নাথ তোমাৰ বাবেই মই সুনীতি সতীক ত্যাগ কৰিলো প্ৰাণাধিক মৰমৰ পুত্ৰ ধ্ৰুৱক এই ৰাজ অন্তঃপুৰৰ বাহিৰত থান্দিলো আৰু কি কৰি মই তোমাৰ মনত সান্তনা দিম শুনা ৰাণী মই প্ৰতিজ্ঞা কৰি গলো প্ৰতিজ্ঞা ৰাণী মই প্ৰতিজ্ঞা কৰি গলো তোমাৰ মংগলৰ বাবে মই সকলো কৰিম তপন সিংহ মহাৰাজ সন্মানীয় মন্ত্ৰীদেৱক বন্দী কৰি ৰখাব অন্ধ কাৰাগাৰত মহাৰাজ আপুনি এতিয়া প্ৰতিজ্ঞাবদ্ধ গতিকে প্ৰতিজ্ঞা পালন কৰিবলৈ সাজু হওক মহাৰাজ মই প্ৰতিজ্ঞাবদ্ধ কোৱা ৰাণী মই মোৰ প্ৰতিজ্ঞা ৰক্ষা কৰিব নোৱাৰিলে ৰৌ নৰকত পৰি যন্ত্ৰণা ভুগিম শুনক তেন্তে মহাৰাজ মোৰ প্ৰাৰ্থনা যাক আপুনি পুত্ৰ বুলি মৰম কৰিছে যি ভৱিষ্যতে উদ্যান ৰাজ্যৰ উত্তৰাধিকাৰী হ'ব সেই ধ্ৰুৱ কুমাৰকে চিৰদিনৰ কাৰণে বনবাস দিয়ক রানী তুমি কি কৈছা রানী এই কথা শুনার আগত মোৰ মৃত্যু নহলে রানী মই তোমাক অনুৰোধ কৰিছো ৰাণী তুমি তোমাক বনবাস দিবলৈ নকবা ৰাণী তোমাৰ যে মোৰ প্ৰাণৰ ধন ৰাণী তোমাৰ যে মোৰ প্ৰাণৰ ধন ৰাণী
মহাৰাজ যদি প্ৰতিজ্ঞা পালন কৰিবলৈ ইচ্ছাই নাই এবাৰ মুক্ত কণ্ঠে কৈ দিয়ক আজি সৰু চিৰাণী উত্তম কুমাৰ সহ অৰণ্যই ভ্ৰমণ কৰিম আপুনি ধ্ৰুৱকে লৈ ৰাজ্য শাসন কৰক আমি আহিলো মহাৰাজ নাযাব মাইদেউ আপুনি যোৱাৰ কোনো কাৰণ নাই পিতাৰ সত্য ৰাখি মই যাম বনলৈ সঁচা গাখীৰ পুত্ৰ মই তথাপিতো উত্তমৰ প্ৰতি মোৰ বৰ মৰম আছিল মাইদেউ যোৱাৰ আগতে এবাৰ উত্তমক স্পৰ্শ কৰিবলৈ দিয়ক মাইদেউ এবাৰ উত্তমক বিদায় সম্ভাষণ জনাবলৈ দিয়ক উত্তম নোৱাৰ মোৰ পুত্ৰৰ গাত স্পৰ্শ নকৰিবি আজিৰ পৰা তহঁতি এই ভাতৃৰ সম্বন্ধ বিচ্ছেদ কৰ বাচ্চা তই মোৰ বুকুৰ মাজলৈ তোৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম সেই কন্তপূৰ্ণ অৰণ্যৰ মাজতে তই কি তোৰ কথা বুজিব নাই হওক মোৰ সত্য ভস্ত সত্য লংঘনৰ হেতু নৰক যন্ত্ৰণাতে মই মোৰ দেহা তিলকৈ শেষ তথাপিতো মই তোক বনলৈ যাব দিব নোৱাৰো মই তোক বনলৈ যাব দিব মহাৰাজ ধ্ৰুৱৰ পক্ষপাতি থাকক আপুনি আপোনাৰ পুত্ৰকে সাৱটি আমি আহিলো আমি আহিলো তোমার ইচ্ছাই পূর্ণ করি আজি হন্তে উত্তর সময় দিনু বিসর্জন চাইলো হে জগতবাসী সত্য ৰক্ষাৰ হেতু আজি উত্তৰ ৰাজ্যৰ ভৱিষ্যতে বন্তিস্বৰূপ ধ্ৰুৱ কুমাৰক বনবাস দিবলৈ ওলাইছো এই ধ্ৰুৱ মই মোৰ সত্য ৰাখি আজিৰ পৰা
আজিৰ পৰা চিৰদিনৰ বাবে মই তোক দিলো বনবাস। পিতৃদেৱ মোৰ, আপোনাৰ আজ্ঞাময় নতশিৰে তুলি যাবলৈ ওলালো আজি ৰাজ্য ত্যাগ কৰি। বাইদেউ, ৰাজ আৱৰণৰ মোৰ নাই প্ৰয়োজন। এয়া লগ মোৰ ৰাজ আৱৰণ। হে প্ৰভু অগতিৰ গতি, পুত্ৰ হৈ পিতৃৰ বাক্য পালি ধ্ৰুৱ যাব আজি ৰক্ষা কৰিবা প্ৰভু বিপদৰ সময়ত। পিতা আৰু মাহীদেউ যাবৰ সময়ত কৰিব আশীৰ্বাদ। কোনো দিনেই যাতে শ্ৰী হৰিৰ কৰুণাৰ পৰা বঞ্চিত। পিতা অদম পুত্ৰই মাগিলো বিদায় পিতা, অদম পুত্ৰই মাগিলো বিদায়। মই আহিলো পিতা, নাযাবি ধ্ৰুৱ, মই আহিলো, মই আহিলো মাইনে, মই আহিলো বিদায় বিদায় পিতা, বিদায় বিদায় পিতা, তই মুখেৰে কথা কৈ গুচি গলি ধ্ৰুৱ, তোৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম ধ্ৰুৱ। আজি উচিত বিচাৰ হ'লে ৰাণী, মই মোৰ পুত্ৰক দিলো বনবাস, কিন্তু ৰাণী মই যাম ধ্ৰুৱৰ লগত।
নালাগে নালাগে মোক ৰাজ্য ধন নাথ নালাগে মোক ৰাজ সিংহাসন নোৱাৰাণী নাথ নোৱাৰাণী নাথ হৈ যাম নাথ তোমাৰ লগত উত্তম পিতা মই আহিলো উত্তম নাযাব পিতা নাথ মই আহিলো উত্তম নাযাব পিতা ঘুমা শেষ হ'ল আজি মোৰ সকলো শত্ৰু যাওঁ নিজ কৰ্তব্যত সংগ্ৰহ হয়